আজি আমাৰ ধান কাটিব গৈছো। এডাল দেখিছে নহয় আপোনালোকে, এডাল কাচি এডাল দেখিছে নহয়। যুদ্ধলৈ আহিছো, পানী বটল লৈ লৈছো। ধান ৰুই আছে, বহুত চাপ আছে ধান। আমি ফালিব নোৱাৰিমগৈ নেকি ন, এশলৈকে বহি কিবা হ'বগৈ চবি গাতে সঁচাকৈ। এসপ্তাহ কাটিলে ঢিলা হৈ যাব। নহয় সেইটোৱে হেৰি ৰৈ নাথাকে ধান যে এতিয়া ৰোৱাটো হ'লে লাহে ধান কাটিবলৈ আজি আহিছোৱে, ভয় খালোৱে। এইফালে হেংদাং লৈ লং পেণ্ট পিন্ধিছো, আগত যাম এইফালে চুলাই বটল লৈ পাওঁ যদি ঘূৰাই বগী সিদিনাখন হেৰি কৰোঁতে সেইদিনাখন জোক লাগি গৈছিলে যেনেকে এইডোখৰতে লাগিব জোক লাগিলে। অহা যোৱা কৰোঁতে গোটেই ভাগি থাকিব। এয়া গৈ আছো, দেখিছে এভৰিৱান, ধাননিৰ মাজে মাজে ধান কাটিবলে। এইবোৰ ধান ধান কটা নাই, ছাগলী বনাহীৰ কথা কলিয়ে। হে হৈছে আৰু নিজৰ ধান নিজে হেৰি চিনি নেপালে। কি এইডোখৰ পৰা আমাৰ শেষ নেকি? নহয় আগলৈ আছে, থাকি গৈছে। এয়া আমি ধান কটা জেগা পাই গ'লোহি। মায়ে যোৱাকালি এইডোখৰ কাটি থৈ গৈছিলে। আজি ইয়াৰ পৰা আমি ষ্টাৰ্ট কৰিম তিনিজনীয়ে। এইফালে চাই দিয়া। এইফালে আজি কইনাজনী মুখ পুৰা ঢাকি ল'ব, দেখিছে নহয়। আজিৰ পৰা আমি কলা হ'মগৈ আৰু। হেল্ল' এভৰিৱান, এয়া দেখিছে সাজু ধান কাটিবলৈ। দুজনী কাটিলে, ফৰিঙো পালেই ৰাইজে।